ছাত্ৰ ছাত্ৰীসকল তোমালোকক পুনৰ মোৰ ক্লাছ 10 মেথছৰ ক্লাছলৈ স্বাগতম জনাইছোঁ। আমি কৰি আছিলোঁ এক্সাৰচাইজ 4.2 চেপ্টাৰটো। অলৰেডি কুৱেশ্যন নম্বৰ 1 আমি 5 নম্বৰলৈ কৰিলোঁ। আজি কুৱেশ্যন নম্বৰ 6 কৰিম। কুৱেশ্যন নম্বৰ 6 তোমালোকক কি কৈছে, 2x² - 7x + 6 = 0। গতিকে আমি আগৰকেইটা খণ্ডত কৈ আহিছিলোঁ যে এই x² যিটো সংখ্যা আছে, এই সংখ্যাটো আমি এই সংখ্যাৰ লগত কি কৰি লওঁ, মাল্টিপ্লাই কৰি ল'ম। এই সংখ্যাটোৰ লগত মাল্টিপ্লাই 2 × 6 12 to আমি কি পাম, 12 × 1 3 × 4 × 6 আমি চাব লাগে যে এই সংখ্যাটো 7 আছে, কোনটা সংখ্যা প্লাস মাইনাস কৰিলে আমাৰ 7 ওলাব। আমি 4 + 3 কৰিম, 4 + 3 কৰিলে কিমান হ'ব, 7। গতিকে 2x² মাইনাস দুটাতে মাইনাস আছে যিহেতু 4x - 3x + 6 = 0। মাইনাসে প্লাস એટલે 7x আমাৰ অলৰেডি ওলাই গ'ল। ইমপ্লাইজ এই দুটাৰ ভিতৰত আমি কমন আনিম কি, বাই 6 x - 2 এইটো 3 কমন আনিম, x - 2 = 0। x - 2 আমাৰ কমন আহিলে এফালে কিমান থাকিলে তোমালোকৰ, প্লাস x - 3 = 0। আইদাৰ x - 2 = 0, x - 2 = 0 or plus x - 3 = 0. X = minus plus implies twice x = 3, x = 3/2. এটাকে প্রদত্ত সমীকরণৰ মূল দুটা হ'ল 2, 3/2। কুৱেশ্যন নম্বৰ তোমালোকৰ দিয়া আছে 7 নম্বৰটো দিয়া আছে তোমালোকৰ এবাৰ x² - 10x - 96 = 0। আমি 96টো চাম কি কি সংখ্যা আছে। 96 × 1 পাৰখিনি আমি বাঢ়ি কৰি ল'ম 96। যদি তোমালোকৰ ডাঙৰ সংখ্যা হয় তোমালোকে এই ধৰণে হৰণ কৰি ল'বা। ধৰি লওক তোমালোকৰ 3 কৰিলোঁ, 3 × 3 = 9, 3 × 2 = 6, 2 কৰিব পাৰা 16। গতিকে আৰু কৰিব পাৰা তোমালোকে 2 × 8, 2 × 4, 2 × 2 এটা বহুত লাভ তোমালোকৰ 3 × 32, 3 × 32, 6 × 16, 4 আৰু 3 × 6 is 12, 12 × 8। গতিকে তোমালোকে চাবা এতিয়া আমি চালোঁ যে ইয়াত 10x আছে, কোনকেইটা সংখ্যা মাল্টিপ্লাই কৰিলে আমাৰ হেৰি হ'ব, 3 × 6 লৈ 6 × 16 বোলে 6 × 16। পিছৰখিনি নাচালোঁ আৰু ইয়াতে ওলাই গ'ল তোমালোকৰ 16 - 6 = 10। এতিয়া x² - 16x যিহেতু মাইনাছ আছে তোমালোকৰ 10x উলিয়াব লাগে, তেতিয়াহ'লে এইটো কিমান দিব লাগিব তোমালোকৰ প্লাছ। গতিকে ইয়াত x কমন আহিব, x - 16। ইয়াত কি কমন আহিব তোমালোকৰ 6 এটা কমন আহিব, x - 16, 6 × 96 ডিভাইড কৰিলে 16। গতিকে x - 16 তোমালোকৰ কমন আহিলে x + 6 = 0। Either x - 6 = 0 or x + 6 = 0। মাইনাছ ইফালে গ'লে প্লাছ আৰু প্লাছ ইফালে গ'লে তোমালোকৰ পক্ষান্তৰ কৰিলে কিমান হ'ব, মাইনাছ। গতিকে প্ৰদত্ত সমীকৰণৰ মূল দুটা কি কি তোমালোকৰ 16 আৰু -6। এইটো তোমালোকৰ আছে কিমান, √3x² + 10x + 7√3 = 0। কিন্তু x² সহগ এটা সংখ্যা এটা আছে, গতিকে এই সংখ্যাটো আমি এই সংখ্যাটো কি কৰিম, মাল্টিপ্লাই কিমান হ'ব, √3 × 7√3 মাল্টিপ্লাই কৰিলে আমি √3 মাল্টিপ্লাই কৰিলে 3 ওলাব, 7 × 21, 21টোক আমি ওলাই আছে 3 × 7, গতিকে 7 + 3 = 10।
গতিকে √3x স্কোয়ার প্লাস 7x plus 3x plus 7 √3 0 implies এই দুটা আমাৰ কমন আহিব কি x এটা কমন আহিব √3x plus 7 ইয়াৰ আমি কি কমন আনি √3 এটা কমন আনি যেটো 3 আছে √3 এটা দিব লাগিব √3 মাল্টিপ্লাই কৰিলে কিমান হ'ব 3 x টো থাকিলে প্লাস √3 টো গুছি আহিলে কি থাকিলে 7 এইটো আমাৰ মিলি গ'ল গতি এই দুটা প্ৰায় এটা কমন আহিলে তোমালোকৰ থাকিলে কিমান x plus t is equal to 0 either √3x plus is equal to 0 or x plus √3 is equal to 0 implies √3x plus minus 7 x is equal to minus 7 by √3 এটো কিমান লাগব আমাৰ প্লাস মাইনাস একে পদাৰ্থ সমীকৰণৰ মূল দুটা আৰু √3 এটো তোমালোকৰ আছে x স্কয়ার প্লাস 2√2x প্লাস প্লাস 2 is equal to 0 আমাৰ এটা 2√2 আছে 2√2 টো আমি কেনে কৰিম 2√2 টো আছে আমি √2x প্লাস 2 is equal to 0 √2 পূৰণ কৰিলে কিমান হ'ব তোমালোকৰ 2 আহিব আৰু এটা এটা কেটা হ'ব তোমালোকৰ দুটা তো ইয়াত কমন কি আহিব তোমালোকৰ x x plus √2 ইয়াত কি কমন আহিব তোমালোকৰ 1 কমন আহিব 1 কমন আহিলে তোমালোকৰ এটা নিমিলিব গতিকে 1 দিব নোৱাৰিবা তোমালোকে কি দিব লাগিব √2 এটা কমন হ'ব লাগিব √2 কমন হ'লে x plus √2 দি আকৌ √2 মাল্টিপ্লাই কৰিলে 2 গতিকে x plus √2 আৰু x plus 0 either x plus √2 is equal to 0 or x plus √2 is equal to 0 implies plus minus পদাৰ্থ সমীকৰণৰ মূল দুটা √2 আৰু minus √2 তোমালোকৰ এইটো আছে কি 14x plus 5 minus 3x square এটা আমি তোমালোকক সজাই ল'ব লাগিব সজাই লওঁতে কি কৰিম x square plus আমি এই ফৰ্মুলা নি ল'ব লাগিব x square plus bx plus c is equal to 0 আমি কি কৰিম এইটো মাইনাস দি দিব পাৰো minus 3x square তাৰ পিছত তোমালোকৰ এইটো আমি এটো নকৰি সমান চিহ্ন ইফালে সংখ্যাখিনি নি ল'ম 3x square plus ইফালে গলে তোমালোকৰ মাইনাস আৰু এটো মাইনাস 5 ডিজিট মই তোমালোকে ভাগ কৰিব পাৰা এটো 3x square plus 14x plus 5 is equal to 0 আৰু ইফালে পৰীক্ষাটো কৰি ল'ব পাৰা তোমালোকে চেঞ্জ কৰি ল'ব চেঞ্জ কৰি লোৱাৰ পিছত কি হ'ল 3 into 5 আমি জানো পালো 15 into 1 15 minus 1 14 গৰে 3x square দিলো 15x plus x minus 5 is equal to 0 implies common কি হ'ব তোমালোকৰ 3x x minus 5 1 common আহিলে x minus 5 1 x minus 5 3x plus 1 is equal to 0 therefore x minus either x minus 5 is equal to 0 or 3x plus 1 is equal to 0 implies minus plus minus 1 by 3 take
প্ৰদত্ত সমীকৰণৰ মূল দুটা 5 আৰু -1/3 ইয়াৰ পিছৰ খণ্ডত তোমালোকৰ মই ইয়াৰ পিছৰ কুৱেশ্যন নম্বৰ 2 পৰা আৰম্ভ কৰিম।